পেটাৰ্ণত আপোনালোকে পৰীক্ষাটো পাতিছে, সেই পেটাৰ্ণটো ল'ৰা ছোৱালীসকলে নিশ্চিন্ত মানে নিব পৰাকৈ স্কুলতো তাৰ প্ৰেক্টিচ হ'ব। অনাগত দিনত আমাৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ প্ৰতিযোগিতামূলক মনবিলাক আৰু বেছি প্ৰতিযোগী কৰি তুলিব। আজিৰ দিন প্ৰতিযোগিতাৰ দিন, প্ৰতিটো ক্ষেত্ৰতে যতেই তোমালোক নোযোৱা তাতেই তোমালোকে কম্পিটিশ্যন ফেচ কৰিবই লাগিব। শিক্ষাৰ ক্ষেত্ৰত হওক, নিজৰ চাকৰিৰ ক্ষেত্ৰত হওক, বা জীৱনৰ বিভিন্ন যুঁজত সদায় কম্পিটিশ্যনটো সদায় আগত থাকে আৰু সদায় এটা কম্পিটিটিভ মাইণ্ড লৈ মনটো সদায় আগত ৰাখিব লাগে যে ময়ে উইনাৰ হ'ম, ময়ে জিকিম, এই ভাৱটো সদায় ৰাখিবা। বহুতৰ হয় কি যে এই নিদিওঁ, মই গ'লেও নাপাওঁ, আগতেও দিছোঁ নাপাওঁ, এনেকুৱা ধৰণৰ মনত ভাৱ কিছুমান আহে, গতিকে আঁতৰি থাকে। সেই আঁতৰি যোৱা মনটোৱে পিছলৈকে কিন্তু নিজকে বৰ পিছলৈকে ঠেলি পাৰে। আৰু মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ যাতে ইমান ধুনীয়া এটা পৰীক্ষা দিবলৈ সকলোকে আকৰ্ষণ কৰিছে আৰু এটা ভাল মনোভাৱ কৰিছে আৰু ভাল লাগিছে যে ইমান ভালকৈ পৰীক্ষা দিবলৈ আমি পাইছোঁ, লগতে আমাৰ আত্মবিশ্বাসো বাঢ়িছে। আৰু মোৰ বিশেষকৈ ক'বলগীয়া একো নাই, তথাপিতো সকলোকে ব্লগ একাডেমি কোৰ গ্ৰুপকো ধন্যবাদ জনাব খুজিছোঁ ইমান পৰীক্ষা দিবলৈ আমাক হেৰি কৰিব বাবে। আৰু মোৰ আৰু ক'বলগীয়া একো নাই, তথাপিতো আগৰবাৰ